হয় চাওক, দুমাহ পূৰ্বলৈকে তেওঁলোকৰ পৰিচয় আছিল এগৰাকী চৰকাৰী চাকৰিয়াল, আৰু তেওঁলোকে আজি চৰকাৰী চাকৰি এৰি আন আন কাম কৰিবলৈ বাধ্য হৈছে। তেনে এগৰাকী ব্যক্তি হ'ল নলবাৰীৰ সোণকুৰিহাৰ আশ্ৰফ আলী। খাতিকুচিৰ এই যি সোণকুৰিহা চক, এই সোণকুৰিহা চকত এতিয়া এই আশ্ৰফহঁতৰ নিচিনা লোকসকলে এই ধৰণে তেওঁলোকে ব্যৱসায় কৰিবলগীয়া হৈছে। ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায় কৰি তেওঁলোকে দিনৰ দিনটো তেওঁলোকে দুপইচা উপাৰ্জন কৰি তেওঁলোকৰ পৰিয়াল পোহপাল দিবলগীয়া এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। ৰাজ্যৰ পৰিবহণ বিভাগৰ পৰিকল্পনাহীন বা তেওঁলোকৰ দূৰদৰ্শী চিন্তাৰ অভাৱৰ বাবেই শেহতীয়াকৈ অৰ্থাৎ 31 মে'ত যি ৰাজ্যৰ 771গৰাকীকৈ যি চৰকাৰী চাকৰিয়াল আছিল পৰিবহণ বিভাগত কৰ্মৰত, সেই চৰকাৰী চাকৰিয়াল বহুতৰে এতিয়া নাজল নাথল অৱস্থা। তেনেগৰাকী ব্যক্তি হ'ল এইগৰাকী আশ্ৰফ। পোনে পোনে মই আপোনাৰ ওচৰলৈ আহিছোঁ। আমি দেখিছোঁ আপুনি দুমাহ আগলৈকে আপোনাৰ পৰিচয় আছিল গাঁওখনত এগৰাকী চৰকাৰী চাকৰিয়াল হিচাপে, আৰু আজি আপুনি এই ধৰণে আপোনাৰ এই চকতেই ব্যৱসায় কৰিবলগীয়া হৈছে। যথেষ্ট প্ৰত্যাহ্বান আহিছে, আপুনি যথেষ্ট অভাৱৰ সন্মুখীন হ'বলগীয়া হৈছে, কি ক'ব বিচাৰিব? মই এটা কথাই কৈছোঁ যে আমি চৰকাৰী কৰ্মচাৰী আছিলোঁ 31 মে'লৈকে, কিন্তু কথা হ'ল 2015ৰ পৰা আমি কৰ্মৰত আছোঁ অসম ৰাজ্যিক পৰিবহণ নিগমত। ছাৰ্ভিচ বুক আছে, পিয়াপ আছে। কথা হ'ল তেখেতসকলে কৈছে যে এডভাৰ্টাইজমেণ্ট নাই, ৰোষ্টাৰ মেইনটেইন কৰা নাই, কিন্তু আমি সাধাৰণ ৰাইজে আমি নিজে এডভাৰ্টাইজমেণ্ট কৰিব লাগিছিল নেকি? ৰোষ্টাৰ মেইনটেইনটো আমি কৰিব লাগিছিল নেকি? কথা হ'ল মুখ্যমন্ত্ৰী মহোদয়ক এটা বাৰে বাৰে অনুৰোধ জনাইছোঁ, তেখেতসকলে এটা কথা লক্ষ্য ৰাখক যে এই 771জন কৰ্মচাৰী আজি ক'ত কেনেকৈ কোনে আছে, ক'ত ফুটপাথত আছে, কোনে কি কৰি আছে। মই আজি এই দুটা আলু পিঁয়াজ লৈ পেলাই ইয়াত আছোঁ, কিন্তু মোৰ সংসাৰ নচলে, মোৰ ল'ৰা এজন CBSEত পঢ়াই আছোঁ। কথা হ'ল কি, মুখ্যমন্ত্ৰী মহোদয়ক এটাই কথাই কৈছোঁ, তেখেতসকলে আজি ডাঙৰ ডাঙৰ নেতাবিলাকে আজি বাহিৰত ল'ৰা ছোৱালী পঢ়ুৱাই আছে, কিন্তু আমি কেনেকৈ পঢ়ুৱাম প্ৰশ্ন হৈছে এইটো কথা। আমি খিলঞ্জীয়া মানুহ, তেখেতসকলে গুৰুত্ব দিয়ক, তেখেতসকলে কিবা এটা ব্যৱস্থা কৰক চলিব পৰা, এনেকৈ কিন্তু পৰিয়াল নচলে। কথা হ'ল কি, আমাৰ আজি লাইটৰ বিল, আমি আপোনালোকে প্ৰমাণ চাব পাৰে, লাইটৰ বিল 1500-2000 লাইটৰ বিল আছে। কথা হ'ল আমি চাকৰি কৰিছিলোঁ, সেইটো কাৰণত আমি যদি কোনোবা চৰকাৰী বিষয়ৰ ওচৰত আঁচনিৰ কাৰণে যাওঁ, তেতিয়া কৈছিলে যে আপোনালোকে চাকৰি কৰিছে, আপোনালোকে আঁচনি নাপায়, অৰুণোদয় আঁচনি আমি নাপাওঁ, ঢুকি নাপাওঁ, আমি PM কিষাণ পোৱা নাই। কথা হ'ল কি, তেখেতসকলে কৈছিলে যে চাকৰি তোমালোকৰ আছে যিহেতু তোমালোকে মানে এইবিলাক সুবিধা নাপোৱা। মানে আপোনাৰ চাকৰি যোৱা দুমাহ হ'ল, গতিকে তাৰ পূৰ্বলৈকে আপুনি চৰকাৰী কোনো আঁচনি পোৱা নাছিল। আপুনি কিমান বছৰ চাকৰি কৰিলে? মইতো আপোনাৰ 9 বছৰ চাকৰি কৰিছোঁ। 9 বছৰ চাকৰি কৰিলে, চৰকাৰী আঁচনি এতিয়া কিবা পাইছেনে? এতিয়ালৈকে বৰ্তমান একো পোৱা নাই। কথা হ'ল কি, মই মুখ্যমন্ত্ৰী মহোদয়ক এটা কথা জনাইছোঁ, সকলো কামৰ পৰা আমি বঞ্চিত হৈছোঁ, আমাৰ তেখেতসকলে আমাৰ চাকৰিৰ পৰাও আমাক বৰ্খাস্ত কৰিলে। গতিকে আমি অসমীয়া ৰাইজ আমি কেনেকৈ চলিছোঁ এইটো ব্যৱস্থা কৰক। আজি চাওক, আজি মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ITI পাছ কৰি কিছুমান ল'ৰাৰ কথাটো কৈছোঁ, আজি যদি হাঁহৰ পোৱালিৰ বেপাৰ, মুৰ্গীৰ পোৱালিৰ বেপাৰ, আলু পিঁয়াজৰ বেপাৰ কৰিবলগীয়া হৈছে, আজি মাক দেউতাকৰ অন্তৰখন কেনেকুৱা লাগিছে? ৰাতিপুৱা যেতিয়া চাইকেলখন লৈ চাইকেলত যদি খাচাটো বান্ধি লৈ এজন চাকৰি কৰা ল'ৰাই যদি ওলাই যাবলগীয়া, এইখন কিন্তু এই অসম কিন্তু স্বাধীনতাৰ পিছৰ অসম যেন মানে লাগিব। কথাটো কৈছোঁ, আজি এটা কথা কওকচোন, আপোনালোকক যিসকল লোকে নিযুক্তি দিছিল, এটা প্ৰক্ৰিয়াৰ মাধ্যমেৰে নিযুক্তি দিছিল, গতিকে সেইসকলৰ বিৰুদ্ধে আজিলৈকে বৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল, আপোনালোকক চাকৰিৰ পৰা আঁতৰাই দিয়া হ'ল, সেইসকল লোকৰ বিৰুদ্ধে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। গতিকে এই চৰকাৰখনে এই যি ব্যৱস্থা, এই ব্যৱস্থাটো কিধৰণে নিয়ন্ত্ৰণ কৰিছে বা কিধৰণে আগবঢ়াই লৈ গৈছে, কি ক'ব বিচাৰিব? এতিয়া কথাটো হ'ল কি, তেখেতসকলে আজি প্ৰায় মে'ৰ পৰা আজি দুমাহ উকলি গ'ল, মাজতে দুমাহ উকলি গ'ল, তেখেতসকল ইয়াত নিযুক্তিত আছে আনন্দ প্ৰকাশ তিৱাৰী, খগেন চেতিয়া, আনন্দ প্ৰকাশ তিৱাৰী, তেখেত এজন IPS অফিচাৰ, তেখেতসকলৰ ওপৰত কোনো ব্যৱস্থা এতিয়ালৈকে আইনী ব্যৱস্থা লগোৱা আমি দেখা নাই। কথাটো কৈছোঁ, চন্দ্ৰমোহন বাটোৱাৰী দিনত নিযুক্তি হৈছে, তেখেতোতো মন্ত্ৰী এজন, কথাটো কৈছোঁ। কথা হ'ল কি, তেখেতসকলক আওতালৈ আনক, কিন্তু ইয়াৰ ফল আমিতো ভুগিব নালাগে, আমি সাধাৰণ মানুহ। কথাটো কৈছোঁ, আজি আমি ইমান বছৰ আমি তাত 8500 টকা কাম কৰিলোঁ, কিন্তু আমাৰ জীৱন বোলো এনেই বিফল হৈ যাব নেকি? গতিকে আপোনালোকে এই কাম কৰা সময়ছোৱাত, এই 8-9 বছৰ যে আপোনালোকে কাম কৰিছিল, সেই সময়ছোৱাত আপোনালোকে অন্য কাম কৰাৰ সুযোগ পোৱা নাছিল নিশ্চয়? নাই নাই নাই, আমি কেনেকৈ পাম? আমাক অফিচাৰবিলাকে এনেকুৱা কামত নিযুক্তি কৰিছে, আমি বিশেষকৈ কৰোণাকালত নিজৰ জীৱনটোক তুচ্ছ তাচ্ছিল্য কৰি আমি ঘৰৰ, আমাৰ গাঁৱত আহিলে মানুহবিলাকে কয় যে তই গুৱাহাটীৰ পৰা আহিছা, তই নোলাবি, বা ঘৰত মানা কৰে ফোন কৰি কিনে যে গামবুঢ়া আহি কৈ গৈছে,
গামবুৰৰ দোষ নাই, কথাটো কৈছোঁ যে কোভিড কালত মানুহে গুৱাহাটীৰ পৰা আহিব দিয়া নাছিল। দুবছৰ আমি কোভিড কাল দুবছৰ আছিল, দুবছৰত আমি দিন ৰাত কৰি আমি তাত মানে কৰ্মৰত আছিলোঁ আৰু আমি এইটোৱেই ফল নেকি আমাৰ এই যি তাৰ বৰ বিশেষ ফল নাপালে। এতিয়া কেনেকৈ চলিছে? এতিয়া দেখিছোঁ যথেষ্ট অভাৱ অনাটনৰ মাজেৰে আপুনি চলা বুলি কৈছে, কেইটামান পিঁয়াজ, কেইটামান আলু আৰু কেইআশীমান জাহাজী কল, এই ধৰণে লৈ আপুনি ব্যৱসায়খন চলাই নিবলগীয়া হৈছে। এতিয়া সৰু চক কেনেকুৱা হৈছে উপাৰ্জন? উপাৰ্জনটো বিশেষ নাই, কথা হ'ল কি মানসিক যিটো এটা টেনশ্যন মানে মানে মানসিক যিটো ৰোগ সেইটোৰ পৰা আমি বিৰত থকাৰ কাৰণে এইখিনি কৰিছোঁ। কথা হ'ল কি মুখ্যমন্ত্ৰী মহোদয়ক বাৰে বাৰে এটা কথা যদি ভোগৰ তাৰণাত কৈছোঁ দিয়ক, কিন্তু আমাক চাকৰি লাগে, যদি চাকৰি তেখেতসকলে নোৱাৰে কথাটো কৈছোঁ, কিবা এটা হ'লেও ব্যৱস্থা কৰি দিয়ক। মাননীয় জয়ন্তমল্ল বৰুৱা ডাঙৰীয়া আছে আমাৰ নলবাৰী বিধায়ক, মুখ্যমন্ত্ৰী মহোদয়ক আমি বাৰে বাৰে অনুৰোধ জনাইছোঁ। আৰু ইয়াত কিন্তু নিঃসন্দেহে 7-6-7 খিলৰীয়া খিলঞ্জীয়া ল'ৰা, কথা হ'ল কি কিবা এটা ব্যৱস্থা কৰক অতি শীঘ্ৰে। কথাটো কৈছোঁ মই আজি কেনেকৈ চলিম, মোৰ ল'ৰাজন ক্লাছ 3 পঢ়ি আছে CBSEত, আপোনালোকে প্ৰমাণ চাব পাৰে, মোৰ মা এতিয়ালৈকে পঢ়ি আছে ঘৰত, মোৰ কেনেকুৱা অৱস্থা ঘৰখনত আপোনালোকে চাওক, প্ৰত্যেকৰে ঘৰখন চাওক। কথাটো হ'ল কি মুখ্যমন্ত্ৰী মহোদয়ক এটাই কথাই জনাইছোঁ বাৰে বাৰে, আৰু অসমৰ ৰাইজকো জনাইছোঁ, আপোনালোকেও কওক, আপোনালোকে স্থানীয় বিধায়কবিলাকক কওক এই ল'ৰাবিলাকৰ কি ব্যৱস্থা হ'ব, আপোনালোকে কি আছিল জাতি অসমৰ গোটেইবিলাক জাতীয় দল সংগঠন যিমান আছে তেখেতসকলকো আমি অনুৰোধ জনাইছোঁ, আপোনালোকেও মুখ্যমন্ত্ৰীক কওক আমাক এটা চলিব পৰা সুকীয় ব্যৱস্থা কৰি দিয়ক। কথা হ'ল কি এনেকৈ কিন্তু পৰিয়াল নচলে, আমি কেনেকৈ চলিছোঁ সেই কথাটো মুখ্যমন্ত্ৰী মহোদয়ক বাৰে বাৰে অনুৰোধ জনাইছোঁ, আপুনি কিবা এটা ব্যৱস্থা কৰক, আমাৰ চলিব পৰা কিবা ব্যৱস্থা এটা কৰি দিয়ক, আপোনাক জনাইছোঁ। নিঃসন্দেহে এয়া আছিল এগৰাকী ব্যক্তি, আচলতে মই ইতিমধ্যে আৰম্ভণিতে উল্লেখ কৰিছোঁ যে দুমাহ পূৰ্বলৈকে তেওঁলোকৰ পৰিচয় আছিল এগৰাকী চৰকাৰী চাকৰিয়াল আৰু আজি তেওঁৰ পৰিচয় হ'ল এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী, আৰু এই ক্ষুদ্ৰ ব্যৱসায়ীসকলে ব্যৱসায় কৰাৰ ক্ষেত্ৰত কিমান প্ৰত্যাহ্বান সেয়া কৰাজনে নিজেই বুজি পাব। কাৰণ এই যি আজিকালি বজাৰৰ যুগ, সেই বজাৰৰ যুগত এই ধৰণৰ ক্ষুদ্ৰ ব্যৱসায়ীসকল টিকি থকাটো যথেষ্ট অসম্ভৱ হৈ পৰিছে। তাৰ মাজত তেওঁলোকে শেহতীয়াকৈ যি চাকৰি হেৰুৱালে আৰু চাকৰি হেৰুওৱাৰ পিছত তেওঁলোকৰ এতিয়া নাজল নাথল অৱস্থা হৈছে, কিন্তু তেওঁলোকে অভিযোগ কৰিছে তেওঁলোকক চাকৰিৰ পৰা আঁতৰাই দিয়া হ'ল, কিন্তু তেওঁলোকক নিযুক্তি দিয়া যিসকল বিভাগীয় বিষয়া আছিল, যিসকল মন্ত্ৰী আছিল, তেওঁলোকৰ বিৰুদ্ধে কিন্তু আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। তেওঁলোকে এতিয়া আশা কৰিছে তেওঁলোকৰ কোনো সংস্থাপনৰ তেওঁলোকক ব্যৱস্থা কৰা হওক আৰু তেওঁলোকে তেওঁলোকৰ যি জীৱিকা সেই জীৱিকাৰ পথ তেওঁলোকে তেনেধৰণে মোকলাব পৰাৰ এক ব্যৱস্থা কৰা হওক। গতিকে এতিয়া এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত বিভাগীয়ভাৱে বা চৰকাৰ প্ৰশাসনে কিবা ব্যৱস্থা লয় নে নলয় বা এইসকল লোকৰ ক্ষেত্ৰত সুদৃষ্টি পৰে নে নপৰে সেয়া সময়ত লক্ষণীয় হ'ব। নলবাৰীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পৰাগৰ সৈতে মই ভাস্কৰ জ্যোতি ডেকা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।